Jyotikamixyt মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি দেওবাৰৰ বিশেষ কণমানিহঁতৰ বাবে কণমানিহঁত আজি তোমালোকৰ বাবে লৈ আহিছো এটি সুন্দৰ ভিডিও। পানী ৰঙেৰে কি ধৰণে মই জাপি kopouphool আৰু গামুছা আঁকিছো আৰু ৰং দিছো। আহাচোন তেনেহলে দেৰি নকৰি ভিডিওটোৰ মাজলৈ যাওঁ। ফ্ৰেন্ডছ, মোৰ আগৰ ভিডিওত দেখিছে জাপি ক্ৰাফট মই কি ধৰণে কৰিছো। ৱাষ্টেড মেটেৰিয়েলৰ পৰা মই জাপি কৰি দেখুৱাইছো আৰু ড্ৰ কৰি দেখুৱা নাছিলো জাপি। আজি শিশু বন্ধুসকলক মই ড্ৰয়িং কৰি দেখুৱাম জাপি কি ধৰণে আঁকিব পাৰি, লগতে দেখুৱাম গামুছা আৰু kopouphool কি ধৰণে আঁকিব পাৰি। এনেকৈ সৰু এয়া বহি এখন লৈছো আৰ্টৰ আৰু গোলকৈ এটা চিন দি লৈছো আৰু লৈছো ৱাটাৰ কালাৰ। ইয়াতে লৈছো অকাৰ য়েল্লো, নীলা ৰং, ৰঙা ৰং, ক'লা ৰং আৰু মটিয়া ৰং। এয়া লৈ পেলাই প্ৰথমতে এয়া গোলটোৰ মাজত মই অকণমান হালধীয়া ৰংটোৰ লগত পানী অকণ মিলাই লৈছো আৰু লৈ পেলাই ৱাটাৰ কালাৰটো সানি দিছো আৰু এডাল মিহি ব্ৰাছ লৈ এয়া সৰু ঘনকৈ বাঁহৰ কাঠি যেনেকৈ গাঠে তেনেকৈ ব্ৰাছডালেৰ সৈতে মই গাঠি দেখুৱাইছো আৰু কাষত দিছো ৰঙা ৰংটো। আৰু জাপি কেনেকৈ আঁকিব লাগে সকলোৱে জানে, হয়তো আগতে দেখুৱাই থৈছো মই। আৰু কেনেকৈ ৰং দিও চাই থাকিলে নিশ্চয় সোনকালে শিকিব পাৰিবা। তেনেহলে ভিডিওটো চাই থাকচোন। যদি মোৰ আগৰ ভিডিওটো নাই চোৱা তেনেহলে এবাৰ চাবা। মই জাপিৰ বিষয়ে কৈ থৈছো আৰু জাপিটো সকলোৱে জানে নহয় জানো। জাপি অসমৰ লোককলাৰ এটি সুন্দৰ নিদৰ্শন আৰু ইয়াক উপহাৰৰ সামগ্ৰীৰ ৰূপে ব্যৱহাৰ কৰা হয়। মই সুন্দৰকৈ জাপিৰ বিষয়ে আগৰ ভিডিওটোত সকলোকে কৈয়ে আহিছো। এতিয়া ৰঙাটো দিয়াৰ পিছত আকৌ লৈছো নীলা ৰংটো, ৱাটাৰ কালাৰে লৈছো। এতিয়া নীলা ৰংটো এই ধৰণে আকৌ ৰঙাৰ দৰে একে ধৰণে মিহি ব্ৰাছডালৰ সহায়ত ৰং দিয়াৰ পিছতে আৰু অলপ কাম আছে। জাপিটো অকণমান শুকাই মানে আমি কাষতে অকণমান ৱাটাৰ কালাৰ আকৌ কৰি লৈছো। ক'লা অকণমানৰ লগত মটিয়া ৰং অকণমান মিলাই পেলাই এয়া ছাইডটো দি দিছো যাতে জিলিকি উঠে আৰু গামোচা এখনৰ শ্বেপ দিবলৈ চেষ্টা কৰিছো। আৰু গামোচাখনৰ কথাটো সকলোৱে জানে নহয়নে, আমাৰ কিমান মৰমৰ বস্তু গামোচা হয়। আৰু বহুজনে বহু কথাই কৈছে, নামঘৰৰ গৰুৱাখন, সত্ৰৰ সিংহাসনতো গামোচা এখন পাৰি নিদিলেই নহয়নে। নামঘৰলৈ যাওঁতে ডিঙিত গামোচাখন মেৰাই লোৱাটো আমাৰ দস্তৰে আছে। পূজা সেৱাৰ কালতো ডিঙিত গামোচাখন থাকে। মান সৎকাৰ কাৰ্যতো ইয়াক প্ৰয়োগ হয়। সকলোৱে গামোচাখনৰ কথা জানেই নহয়নে। আৰু অকণমান গামোচাখন আঁকিবলৈ প্ৰয়াস কৰিলোঁ আৰু এতিয়া লৈছোঁ বগা ৰংটো। বগা ৰংটো কিয় লৈছোঁ, এই জাপিটোৰ কাষে কাষে যিখিনি এয়া অংশ আছে তাতে বগা ৰংটো দি দিম যাতে জিলিকি যায়। জাপিবোৰত দেখা পোৱা যায় নহয়নে বগা ৰং সানি থোৱা। আৰু গামোচাখন জিলিকাবৰ কাৰণে আকৌ অকণ পাতল হালধীয়া আৰু মটিয়া ৰংটো এয়া ছাইডত অকণমান পানী প্ৰয়োগ কৰি দেখুৱাই দিছোঁ। এতিয়া আঁকিবলৈ ল'ম kopouphool। kopouphool আঁকিবলৈ ইয়াতে সেউজীয়া, পাতল সেউজীয়া, কাঢ়া সেউজীয়া আৰু অকণমান ক'লা মিলাই পেলাই পাতখিনি লৈ আহিছোঁ। আৰু আজি বিশেষকৈ জাপিতে গুৰুত্ব দি আছোঁ মই। ফুলখিনিৰ কথা যদি বেছিকৈ ভালকৈ শিকিবলৈ বিচাৰে তেনেহ'লে কমেণ্ট কৰি জনাব, মই আকৌ kopouphool আঁকি দেখুৱাম। এতিয়া এই ধৰণে ইয়াতে বগা, ৰঙা জাপি আঁকিব পাৰি আৰু কেনেকৈ